কি করে কি করে হেৰি কি কৰি বলে লাছি মৰি বলে লাছি খামোস মুখ বাধা দি বলে চেষ্টা নকৰিব মই আজি মৰিম বুলি ভাবিছো মৰিমেই বাধা নকুনে দিবলৈ আহিছে সেই ব্লেডখন লৈ পেলাই জোৰছে উকিয়াই নিদিয়া কিয় কি নটবিটা কৰি আছে এবাৰ জোকে দি চাইছিলো কিন্তু দুখ পাই দেখোন বেটা মৰিবলৈ ওলাইছা আকৌ দুখ পালে চিন্তা কৰিছা চ ব্লেডখন দিয়ক মামৰে ধৰা ব্লেড লৈ মৰিব আহিছে মামৰে ধৰা হ'ল কি হ'ল ছেপ্টিক হৈ হ'লেওতো মৰিম আপোনাৰ পুৰুষ হৈ লাজ লগা নাই এই এনেকুৱা জঘন্য কাম কৰিবলৈ পুৰুষত্ব ওপৰত সন্দেহ হোৱাটো এই কামটো কৰিবলৈ ওলাইছো বুজিলোঁ মাইকী মানুহ এই থৈ যোৱা হ'লেও বহুত ভাল কথা আছিল কিন্তু তাই মোৰ লগত যিটো গাদ্দাৰি কৰিলে নহয় কি কৰিলেনো যোৱা বছৰ মোৰ এটা ল'ৰা জন্ম হৈছিল সেইটো ভাল কথাহে অঁ ভাল কথা ময়ো জানো সেইবুলি ভাবিয়ে গাঁৱৰ ল'ৰাক 2000 টকা পাৰ্টি মালো খুৱাইছোঁ তাৰপিছত কি হয় ল'ৰাটো জন্ম হোৱা এসপ্তাহৰ পিছতে মই জ্যোতিষী এজনৰ ওচৰলৈ তাৰ কুস্তিখন বনাবলৈ নিছিলোঁ তাৰপিছত সেই কুস্তিখনে কাল হ'ল তাৰপিছত কি হ'ল সেই কুস্তিখন চাই জ্যোতিষীজনে ক'লে বোলে সেই ল'ৰাটোৰ মাত ফুটি যেতিয়াই সি প্ৰথম দেউতা বুলি মাতিব সেইদিনাই তাৰ বাপেকৰ মৃত্যু হ'ব তাৰপিছত কি হ'ল আৰু অৱশেষত আজি সি মোক দেউতা বুলি মাতিলে কটা আপুনি দেখোন নমৰিলে দেখিছেনে এইবিলাক জ্যোতিষীৰ কথা মিছা আপুনি এটা ফূৰ্তিহে কৰিব লাগে অঁ ফূৰ্তিয়ে কৰিব লাগিছিল তেনেহ'লে আপোনাৰ কনফিউজনটো কনফিউজনটো হৈছে এইটোৱে যে সি দেউতা বুলি মতাৰ পিছতে আমাৰ ঘৰৰ কাষৰ নগেনহে মৰি থাকিল তাৰমানে কেছ নগেন